Hello friends, JYOTIKAMIXYT মই JYOTIKA আপোনালোক সকলোকে স্বাগতম জনাইছো। আশা কৰিছো আপোনালোক ভালে আছে। Friends, আজি মই আপোনালোকৰ বাবে লৈ আহিছো এয়া চাকচোন মই পিন্ধি আছো এজোৰ ফেব্ৰিক কৰা মেখেলা চাদৰ আৰু একেবাৰে সহজ পদ্ধতিৰে এজোৰ পুৰণি কাপোৰত নতুন এটা ৰূপ দিলো আৰু কি ধৰণে কৰিছো তাৰ এটি ভিডিও লৈ আহিছো আৰু এটো কৰিছো ষ্টেনচিলৰ সহায়ত একেবাৰে সহজ পদ্ধতিৰে সকলোৱে কৰিব পাৰিব। আহকচোন তেন্তে ফ্ৰেণ্ডছ ভিডিওটোৰ মাজত Friends, এই stencilখন দেখি হয়তো মনত পৰিছে কেদিনমানৰ আগতে এই stencilখনৰ সহায়ত মই গোল্ডেন কালাৰ দি এখন শল কৰিছিলো নহয়নে আৰু তেতিয়া কৰি থাকোতে কৈছিলো যে মই কাপোৰ এজোৰ কৰি আছো ফাইনালি মোৰ কাপোৰজোৰ হৈ গল আৰু আপোনালোকৰ লগত শেয়াৰ কৰিবলৈ ওলাইছো আসলতে কাপোৰজোৰ কৰিবলৈ মই 4টা ৰং ব্যৱহাৰ কৰিছিলো আৰু 4ডাল ব্ৰাছ ব্যৱহাৰ কৰিছিলো আৰু একেবাৰে সহজ পদ্ধতিত সকলোৱে কৰিব পৰাকৈ মই টেকনিক এটা শিকাই দিম নিশ্চয় সকলোৱে এনেকৈ কৰিব পাৰিব আসলতে এজোৰ মোৰ নতুন কাপোৰ নহয় পুৰণি কাপোৰে সাইডত পটি থকা আগতে স্কুল কৰা এজোৰ কাপোৰ আছিলে আৰু এই কাপোৰজোৰকে মই আপোনালোকক দেখুৱাইছো কেনেকৈ মই কৰিলো তেনেহলে ফ্ৰেণ্ডছ চাই থাককচোন আৰু এটা নিউ লুক দিবলৈ ট্ৰাই কৰিছো আৰু কেনে হৈছে নাজানো তথাপি এটা আইডিয়া কৰি পেলাই মই 4ডাল ব্ৰাছ দি কম সময়তে কম খৰচতে কেনেকৈ ষ্টেনচিল দি আমি এজোৰ কাপোৰ পটককৈ উলিয়াই ল'ব পাৰো আপোনালোকক দেখ ফ্ৰেণ্ডছ প্ৰথমতে মই এক্ৰিলিকৰ এয়া ব্লেক কালাৰটো লৈছো ব্লেক কালাৰত ব্লেক ব্ৰাছডাল ইউজ কৰিছো আৰু মূৰৰ অংশ হাতৰ অংশত ব্লেক কৰি দিছো ঠিক সেইদৰে যেটো এয়া মাজৰ ব্লাউজৰ অংশ তাত ইয়েলো কালাৰৰ ইয়েলো ব্ৰাছ এডাল লৈছো আৰু ৰেড ব্ৰাছ এডাল লৈছো আৰু গ্ৰীণ ব্ৰাছ এডাল লৈছো একিডাল 4ডাল ব্ৰাছে 4টা ৰঙত মানে লৈ লৈছো আৰু কম সময়তে একেবাৰে সহজতে মই খানি গৈছো আৰু কাপোৰজোৰ এঘণ্টাও নালাগিল হৈ গল আৰু আপোনালোকৰ লগত আজি শেয়াৰ কৰিছো আপোনালোকে চাই থাককচোন স্ক্ৰিপ্ট নকৰাকৈ ফ্ৰেণ্ডছ প্ৰথমতে মই মেখেলাখন কৰি লৈছিলো মানে ষ্টেনচিলটো আৰু অলপ স্লিক আছিলে মেখেলাখন সেইকাৰণে হয়তো ফিচিকিব পাৰে অকন সাৱধানে কৰিব তাৰ পিছত চাদৰখন কৰিম আফ্ৰিকান লেডি মেখেলা চাদৰটো আপোনালোকে দেখিয়ে থাকে আসলতে এই আফ্ৰিকান লেডি গৰাকীকে একেবাৰে সহজতে আমি কোনো ড্ৰয়িং নকৰাকৈ কোনো পেইন্টিং নকৰাকৈ একেবাৰে সহজতে কেনেকৈ আমি এনেকৈ কাপোৰ পিন্ধিব পাৰো সেই মানসে আসলতে এই ভিডিওটো লৈ আহিলো এতিয়া চাকচোন চাদৰখন কৰিছো চাদৰখন পাকাত ডাঠ কাপোৰ দি পেলাই পাৰি লৈছিলো আৰু একেবাৰতে 4টা ৰং উলিয়াই লৈ পেলাই এনেকৈ একেবাৰে সহজতে কৰি উলিয়াইছিলো আৰু ইমানখিনিলৈকে যদি চাই ভাল পাইছে লাইক এটা কৰিবলৈ নাপাহৰিব আৰু শেষত ধুনীয়া কমেন্ট এটা কৰিব তেনেহলে ফ্ৰেণ্ডছ স্ক্ৰিপ্ট নকৰাকৈ চাই থাককচোন
ফ্ৰেণ্ডছ, এইদৰে মই কাপোৰযোৰ কৰি দেখুৱালোঁ আপোনালোকক। আপোনালোকৰ কেনে লাগিছে ক'বলৈ নাপাহৰিব। যদি ভাল লাগিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি থ'ব, যাতে মোৰ আহিব লগা ভিডিঅ'সমূহৰ ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকে। তেনেহ'লে ফ্ৰেণ্ডছ, সকলো সুস্থ থাকক, ভালে থাকক তাৰে কামনা কৰিছোঁ। আজিলৈ আহিছোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে। মই জ্যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ। নমস্কাৰ।